MTNL बर्बाद हो चुके हैं। जरा याद कीजिए HAL उसकी दुर्दशा क्या करके रखी थी बर्बादी, और जाकर के गेट पर भाषण देकर के 2019 का चुनाव लड़ने का एजेंडा तय होता था HAL के नाम पर। जिन्होंने HAL को तबाह कर दिया था वो HAL के गेट पर जाकर के भाषण झाड़ रहे थे। आदरणीय सभापति जी, एयर इंडिया को किसने तबाह कर दिया, किसने बर्बाद कर दिया, ये हालत कौन लाया था? कांग्रेस पार्टी और यूपीए ये 10 साल की उनकी बर्बादी से मुंह नहीं मोड़ सकते, देश भली भांति जानता है। और अब मैं हमारे कार्यकाल के जरा सफलता की बात बताना चाहता हूं। आदरणीय सभापति जी, आज जिस BSNL को आपने तबाह करके छोड़ा था ना, वो BSNL आज मेड इन इंडिया 4G 5G उस तरफ आगे बढ़ रहा है और दुनिया का ध्यान आकर्षित कर रहा है। आदरणीय सभापति जी, HAL के लिए इतने भ्रम फैलाए, आज रिकॉर्ड मैन्युफैक्चरिंग HAL देख रहा, रिकॉर्ड रेवेन्यू जनरेट कर रहा है HAL, जिसको लेकर के इतने जो होल्ले चलाए। और कर्नाटका में एशिया की सबसे बड़ी हेलीकॉप्टर बनाने वाली कंपनी HAL बन गई। कहां छोड़ा था, कहां जाके लगाया, हमने पहुंचाया। आदरणीय सभापति जी, एक कमांडो यहां नहीं है, LIC को लेकर भी पता नहीं कैसे कैसे बड़े विद्वत्तापूर्ण बयान देते थे। LIC का ऐसा हो गया, LIC का वैसा हो गया, LIC का यूं हो गया, जितनी गलत बातें LIC को ले बोलनी चाहिए बोली। और तरीका यही है, किसी को बर्बाद करने अफवाह फैलाओ, झूठ फैलाओ, भ्रम फैलाओ। और टैगनी भाई है, गांवों में किसी का बड़ा बंगलो हो, लेने का मन करता हो लेकिन हाथ ना लगता हो तो फिर हवा फैला देते ये भूतिया बंगला है, यहां जो जाता है ऐसी हवा फैला देते, कोई लेता नहीं, फिर पैदा करके लपक लेते। LIC क्या चलाया? आदरणीय सभापति जी, मैं सीना तान करके सुनाना चाहता हूं, आंखें ऊंची करके सुनाना चाहता हूं, आज LIC के शेयर रिकॉर्ड स्तर पर ट्रेड हो रहे हैं। क्यों? आदरणीय सभापति जी, अब प्रचार किया जा रहा है PSU बंद हो गए, अब उनको तो याद भी नहीं होगा क्या है, बस किसी ने पकड़ा दिया, बोलो। 2014 में देश में 234 PSUs थे, 234 उनके UPA के 10 साल के कालखंड में। अब 14 में जब उन्होंने छोड़ा 234, आज 254 है। 234 थे, आज 254 है। अब भाई कोई कौन सा एरिथमेटिक वो जानते हैं, बेच दिए, अब बेचने के बाद 250 हो गया, क्या कर रहे हो आप लोग? आदरणीय सभापति जी, आज अधिकतर PSU रिकॉर्ड रिटर्न दे रहे हैं और इन्वेस्टर्स का भरोसा PSUs की तरफ बढ़ रहा है। जो छोटा सा भी शेयर बाजार जानते हैं, इनको समझ आता है, नहीं समझता है तो किसी को पूछो। आप सभापति जी देखिए, BSE PSU इंडेक्स में बीते एक वर्ष के दौरान लगभग 2 गुनी उछाल हुई है।
आदरणीय सभापति जी, 10 साल पहले मैंने 2014 से 2014 के बीच की बात करता हूं, पीएसयू का नेट प्रॉफिट करीब करीब 1.25 लाख करोड़ था और इस 10 वर्ष में पीएसयू का नेट प्रॉफिट 2.5 लाख करोड़ है। हमारे 10 वर्ष में पीएसयू की नेट वर्थ 9.5 लाख करोड़ से बढ़कर के 17 लाख करोड़ हो गई है। आदरणीय सभापति जी, इनका हाथ जहां भी लगता है ना, उसका डूबना तय हो जाता है और उसी यही दशा करके उन्होंने छोड़ी थी। हम मेहनत करके इतनी बाहर लाए, इतनी प्रतिष्ठा बढ़ी है, आपको खुशी होनी चाहिए। भ्रम मत फैलाइए, बाजार में हरा हवा ऐसी न फैलाइए कि देश के सामान्य निवेशक के मन को उलझन में आ जाए, ऐसा काम आप नहीं कर सकते। आदरणीय सभापति जी, इन लोगों की मर्यादा इतनी है, अब इन्होंने अपने युवराज को एक स्टार्टअप बना करके दिया है, अब वो नॉन स्टार्टर है। न तो वो लिफ्ट हो रहा है, न वो लॉन्च हो रहा है। आदरणीय सभापति जी, आप पिछली बार भी इतनी शांति से रहे हो तो कितना मजा आता। आदरणीय राष्ट्रपति जी, आदरणीय सभापति जी, बधाई हो, बधाई हो, बधाई हो, सबको बधाई हो। आदरणीय सभापति जी, मेरा सौभाग्य रहा कि मुझे लंबे समय तक एक राज्य के मुख्यमंत्री के नाते देश की और जनता की सेवा करने का अवसर मिला और इसलिए मैं रीजनल एस्पिरेशंस को बहुत भली भांति समझता हूं, क्योंकि मैं उस प्रोसेस से निकला हूं। जैसे हमारे यहां दिग्विजय जी, उनको भली भांति सहज समझ आता है भी एक राज्य के लिए क्या होता है। हम लोग उसी दुनिया से निकल करके आए थे तो हमें अनुभव है, पता है। शरद राव जी को है, तो ऐसे कुछ लोग हैं यहां जिनको ये सारी चीजों का पता है, देवगढ़ा साहब है, तो इन लोगों के इन सारी चीजों का पता है, तो हम इसका महात्म्य समझते हैं। हमें कोई किताबों में नहीं पढ़ना पड़ता है, हम अनुभव कर करके आए हैं। और ये भी सच्चाई है साहब, 10 साल यूपीए की पूरी शक्ति गुजरात को क्या कुछ न करने में लगी हुई थी, अब कल्पना नहीं कर सकते। लेकिन मैं आंसू नहीं बहाता, मैं रोने की मेरी आदत नहीं है जी। लेकिन तब भी उतने संकटों के बावजूद भी, उतने जुल्म के बाद भी, हर प्रकार की मुसीबतों को झेलते हुए भी, मेरी तो मुसीबत ऐसी थी कि आज किसी मिनिस्टर से मुझे अपॉइंटमेंट नहीं मिलती थी। वो कहते थे भाई आप जानते हो मेरी तो दोस्ती है, मैं फोन पे बात कर लूंगा, लेकिन कहीं फोटो वोटो निकल गए, ये डर रहता था। यहां मंत्रियों का डर ऐसा था। अब खैर उनकी मुसीबतें मैं समझ सकता हूं। मेरे यहां एक बार बहुत प्राकृतिक आपदा आई, मैंने उस समय प्रधानमंत्री जी को बड़ा रिक्वेस्ट किया कि आप आइए एक बार जरा देख लीजिए। उनका कार्यक्रम बना, फिर साहब एक एडवाइजरी कमेटी बनी थी ना, शायद वहां से हुक्म आया, तो
कोई हेलीकॉप्टर से हवाई निरीक्षण करे वो तो मैं समझ सकता हूँ, साहब वो कार्यक्रम बदल करके साउथ में किस राज्य में गए तो मुझे याद नहीं रहा आज, और बोले हम हवाई जहाज से ऊपर से देख लेंगे, हम गुजरात में नहीं आएंगे। मैं सूरत पहुंचा हुआ था, वो आने वाले थे, मैं जानता हूँ आखिर में क्या हुआ होगा। तो आप कल्पना कर सकते हैं साहब, प्राकृतिक आपदा में भी मैंने ऐसी मुसीबतों को झेला है, लेकिन उसके बावजूद भी उस समय भी मेरा मंत्र था, आज भी मेरा मंत्र है कि देश के विकास के लिए राज्य का विकास, भारत के विकास के लिए गुजरात का विकास, और हम सबको इसी रास्ते पर चलना चाहिए। हम राज्यों का विकास से ही राष्ट्र का विकास कर पाएंगे, इस पे कोई विवाद नहीं हो सकता है, कोई विवाद नहीं हो सकता है। और मैं आपको विश्वास देता हूं सभापति जी, राज्य अगर एक कदम चलता है तो दो कदम चलने की ताकत देने के लिए मर रहा है। कोऑपरेटिव फेडरलिज्म क्या होता है, और मैंने तो हमेशा कहा कॉम्पिटिटिव कोऑपरेटिव फेडरलिज्म, आज देश को जरूरत है कॉम्पिटिटिव कोऑपरेटिव फेडरलिज्म, हमारे राज्यों के बीच में तंदुरुस्त स्पर्धा हो ताकि हम तेजी से देश में आगे बढ़े। एक सकारात्मक सोच के साथ हमको चलने की जरूरत है, और मैं ये राज्य में था तब भी इसी विचारों को लेकर के काम करता था, इसलिए चुपचाप सहता भी था। आदरणीय सभापति जी, कोविड एक उदाहरण है, इतना बड़ा संकट आया दुनिया का, ऐसे संकट के समय राज्य के मुख्यमंत्रियों के साथ 20 बैठकें की उस कालखंड में, एक एक बात का विचार विमर्श करके साथ लेकर के, और सभी राज्यों का सहयोग, एक टीम बन करके केंद्र और राज्य ने काम किया, दुनिया जिस मुसीबत को झेल नहीं पाई हम सब ने मिलकर के, किसी एक को क्रेडिट मैं कभी नहीं दूंगा, सब ने मिलकर के इस देश को बचाने के लिए जो हो सकता है, राज्यों को भी उसकी क्रेडिट लेने का पूरा अधिकार, इस सोच में हमने काम किया। आदरणीय सभापति जी, G20 का आयोजन है, हम दिल्ली में कर सकते थे, हम दिल्ली में इन बड़े बड़े नेताओं के बीच रह करके सब कुछ क्या नहीं कर, पहले हुआ ही है, हमने ऐसा नहीं किया, हमने G20 का पूरा यश राज्यों को, दिल्ली में एक मीटिंग की तो राज्य में 200 एक एक राज्य को एक्सपोजर मिले दुनिया में, यह गलती से नहीं हुआ, योजना के तरीके से हुआ है। मेरे लिए किसकी सरकार है इसके आधार पर मैं देश नहीं चलाता, हम सब मिलकर के देश आगे बढ़ाना चाहते इस भूमिका से काम किया है। आदरणीय सभापति, हमारे देश में विदेश के मेहमान आते थे तो मेरे आने के बाद आ रहे थे, थोड़ा पहले भी आते थे। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।
প্রায় 13-14টা বটুকলা দেখা পোৱা যায়। আর এই রাষ্ট্রীয় ঘাইপথৰ দাঁতি কাষতে হওয়ার কারণে এই গছজোপাতে এই বটুকলা কেটে আশ্রয় লৈ আছে। আর রাষ্ট্রীয় ঘাইপথে নি আহা বিভিন্ন ধরনের যাত্রীয়ে এই বটুকলাকিটাক রয় পেলায় চাই, বটুকলাকিটা ফটো উঠায়। আর আমি স্থানীয় হিসাবে এইটাই অনুরোধ জানাও যে ভবিষ্যতে এনেকুৱা ধরনের যুর ডাঙর ডাঙর গছ গছনি আছে, সেই গছ গছনিবর এনেকুৱা ধরনের বিলুপ্ত প্রায় যু পশুপক্ষী আছে সেই সকলের কারণে সংরক্ষণ করে যাতে, আর সংরক্ষণ করার লগতে সরকারে এনেকুৱা ধরনের গছ গছনি পুনের রোপণ করে যুর অতি ডাঙর গছ গছনি এনেকুৱা ধরনের বিলুপ্ত প্রায় পক্ষীয় আহি তাতে বসবাস করব পারে, আমি এই একটা অনুরোধ জানাইছো। কিন্তু আপনাদের নিজেও দেখিছে বা আমিও এতিয়াও দেখিয়ে আছো, বড় ভাল খবর যে এতিয়াও নতুনকে কেবাটাও পোয়ালি ইয়াতে জন্ম হয়েছে আর প্রায়বর গছতে আছে। কিন্তু বর্তমান যে রাষ্ট্রীয় আমার ফোর লেনযুক্ত রাষ্ট্রীয় ঘাইপথ বনায় আছে, জায়গায় জায়গায় আমি গছবুর কাটি দিয়াও দেখা পরিলক্ষিত হয়েছে। আমি এটাই অনুরোধ জানাও যাতে এনেকা যুর ডাঙর ডাঙর শিমলু গছ আছে বা এনেকা ডাঙর গছত যুরে যুর চড়াই চিরিকটিয়া বসবাস করব পারে, সেই গছসমূহ প্রকৃতির কারণে সংরক্ষণ করে যাতে বসায় রাখক, ভবিষ্যৎ প্রজন্মই যাতে আমি এনেকা ধরনের পশুপক্ষী সকলক আমি দেখা পাও, এটাই আমার অনুরোধ। के व्यापक विस्तार, विकास और प्रगति शिखर की ओर यात्रा, यह है सपना हमारे देश के अग्रणी प्रधानमंत्री और एक प्रगतिशील नेता माननीय श्री नरेंद्र मोदी जी का। उनके सबल नेतृत्व में संपूर्ण देश के साथ असम और उत्तर पूर्वांचल ने प्रारंभ की है विकास की एक सफल यात्रा। पूर्वोत्तर भारत 21वीं सदी में देश के विकास का इंजन बनेगा। जब एक झारखंड के बच्चे में प्रतिभा देखते हैं और देश हजारों करोड़ रुपया, हजारों लाखों रुपया खर्च करके उसको अच्छे कोचिंग के लिए दुनिया के किसी देश में भेजता है, तो हम ये सोचेंगे कि खर्चा झारखंड के लिए हो रहा है, क्या देश के लिए नहीं हो रहा है? हम क्या करने लगे हैं, क्या पाचा बोलने लगे? इस देश का गौरव हमारे यहां वैक्सीन, देश के करोड़ों लोगों को वैक्सीन का, हम ये कहेंगे वैक्सीन तो उसको आने में बनी थी इसलिए हक उनका है, देश को नहीं मिल सकती, कैसा सोच सकते हैं? क्या वैक्सीन उस शहर में बनी थी इसलिए देश के और भागों को इसका लाभ नहीं मिलेगा, ये सोचेंगे क्या? क्या सोच बन गई है? और एक राष्ट्रीय दल के अंदर से ऐसे विचार आए, ये बहुत बहुत दुखद की बात। मैं पूछना चाहता हूं आदरणीय सभापति जी, क्या अगर हिमालय कल कहना शुरू कर दें, हिमालय कल बोलना शुरू कर दें कि नदियां मेरे हाथ से बहती हैं, मैं तुम्हें पानी नहीं दे दूंगा, पानी का अधिकार मेरा है, देश का क्या होगा? देश कहां जाकर के रुकेगा? अगर जिन राज्यों में कोयला है वो कह दें कोयला नहीं मिलेगा, ये हमारी संपत्ति है, जाओ तुम अंधेरे में गुजारा करो, देश कैसे चलेगा? आदरणीय सभापति जी, ऑक्सीजन कोविड के समय हमारे यहाँ ऑक्सीजन की संभावनाएं, पूर्वी कार्य जो उद्योग है उसके देश के पूरे देश को ऑक्सीजन की जरूरत थी, अगर उस समय पूरब के लोग कहकर के बैठ जाते ऑक्सीजन को हम नहीं दे सकते, हमारे लोगों की जरूरत है, देश को कुछ नहीं मिलेगा, क्या होता देश का? उन्होंने संकट झेल करके भी देश को ऑक्सीजन पहुंचाया, देश के अंदर ये भाव तोड़ने का क्या प्रयास हो रहा है? क्या इस प्रकार से देश को हमारा टैक्स, हमारे मनी किस भाषा में बोला जा रहा है? ये देश के भविष्य के लिए नया खतरा पैदा करने वाली बात है। देश को तोड़ने के लिए नए नए नैरेटिव खोजना बंद कर दीजिए,
देश को आगे बढ़ना है, देश को एक साथ लेकर के चलने का प्रयास कीजिए। आदरणीय सभापति जी, पिछले 10 वर्ष नीति और निर्माण के आदरणीय सभापति जी, आदरणीय सभापति जी, नथिंग विल गो ऑन रिकॉर्ड, नो। आदरणीय सभापति जी, टेक योर सीट। नीति और निर्माण, दिस कंडक्ट डजंट सूट योर पोजीशन। ये नए भारत की नई दिशा दिखाने के लिए, प्लीज टेक योर सीट। जो दिशा हमें पकड़ी, टेक योर सीट। जो निर्माण कार्य हमने लिए हैं, बीते एक दशक में हमारा पूरा फोकस बेसिक सुविधाएं जरूर मिले उस पर हमारा ध्यान केंद्रित रहा है। आदरणीय सभापति जी, हर परिवार का जीवन स्तर ऊपर उठे, उसके जीवन में ईज ऑफ लिविंग बढ़े, अब समय की मांग है उसकी क्वालिटी ऑफ लाइफ में हम कैसे सुधार लाए। हम आने वाले दिनों में हमारी पूरी शक्ति, पूरा सामर्थ्य ईज ऑफ लिविंग से एक कदम आगे बढ़कर के क्वालिटी ऑफ लाइफ की तरफ हम बढ़ाना चाहते हैं, हम उसके लिए जाएंगे। आदरणीय सभापति जी, आने वाले 5 वर्ष न्यू मिडिल क्लास, जो गरीबी से निकल करके बाहर आए हैं, ऐसे न्यू मिडिल क्लास को नई ऊंचाई और सशक्त बनाने के लिए हम अनेक विस्तार पहुंचाने के लिए पूरा प्रयास करने वाले हैं। और इसलिए हमने सामाजिक न्याय का जो मोदी कवच दिया है ना, उस मोदी कवच को और मजबूत करने और ताकत देने वाले हैं। आदरणीय सभापति जी, आजकल जब हम कहते हैं कि 25 करोड़ लोग गरीबी से बाहर आए, तो ऐसा कुतर्क दिया जाता है कि 25 करोड़ बाहर आए तो फिर 80 करोड़ को खाना अनाज क्यों देते हो। आदरणीय सभापति जी, हम जानते हैं कोई बीमार व्यक्ति हॉस्पिटल से बाहर आ जाए ना, तो भी डॉक्टर कहता है कुछ दिन इसको ऐसे ऐसे संभालिए, खाने में परहेजी रखिए, ढिकना करिए, फलाना करिए, कहना क्यों, कहीं दोबारा वहां मुसीबत में ना आ जाए। जो गरीबी से बाहर निकला है ना, उसको ज्यादा संभालना चाहिए ताकि कोई ऐसा संकट आकर के फिर से गरीबी की तरफ लपकने जाए, और इसलिए उसको मजबूती देने का समय देना चाहिए। ये समय हमने गरीब को मजबूता के, वो फिर से वो न्यू मिडिल क्लास फिर से वापिस उस गर्त में डूबने जाए। हम 5 लाख रुपए आयुष्मान का देते हैं ना, उसके पीछे ये इरादा है, परिवार में एक बीमारी आ जाए ना, मध्यम वर्ग का आदमी भी गरीब बनने से देर नहीं लगती है। और इसलिए गरीबी से बाहर निकलना जितना जरूरी है, उतना गलती से भी गरीबी की तरफ पीछे न चला जाए, उसके लिए ध्यान रखने की आवश्यकता है। और इसलिए हम अनाज देते हैं, अनाज देते रहेंगे, किसी को बुरा लगे या न लगे। 25 करोड़ गरीबी से बाहर निकले हैं, न्यू मिडिल क्लास हुए हैं, लेकिन मुझे समझ है, मैं उस दुनिया जी करके आया हूं, उनको जरूरत ज्यादा है, और इसलिए हमारी ये योजना जरूर रहेगी। आदरणीय सभापति जी, देश जानता है आदरणीय सभापति जी, और इसीलिए मैंने गारंटी दी है। मेरी गारंटी है गरीबों के 5 लाख रुपए तक की इलाज की सुविधा आगे भी मिलती रहेगी। मेरी गारंटी है, मोदी की गारंटी है, 80% डिस्काउंट से जो दवाइयां मिल रही है, जिसका लाभ मध्यम वर्ग गरीब को मिल रहा है, वो मिलता रहेगा। आदरणीय सभापति जी, मोदी की गारंटी है कि किसानों को जो सम्मान निधि मिल रही है, वो सम्मान निधि चालू रहेगी ताकि विकास की यात्रा में वो ताकत के साथ जुड़ जाए। आदरणीय सभापति जी, गरीबों को पक्के घर देने का मेरा अभियान है, अगर परिवार बड़ा होता है, नया परिवार बनता है, पक्के घर देने का मेरा कार्यक्रम जारी रहेगा। नल से जल योजना मेरा पक्का इरादा है, मेरा पक्की गारंटी है कि नल से जल, हम नए शौचालय बनाने की जरूरत पड़ेगी,
मेरा पक्की गारंटी है, हम जारी रखेंगे। ये काम सारे तेजी से चलेंगे क्योंकि विकास का जो रास्ता, विकास की जो दिशा हमने पकड़ी है, इसको हम किसी भी हालत में जरा भी धीमी नहीं होने देना चाहते। आदरणीय सभापति जी, हमारी सरकार का तीसरा टर्म दूर नहीं है। कुछ लोग इसे मोदी 3.0 कहते हैं। और ये आसिल प्रधानमंत्रीगढ़ भाषण पूर्वते सम्प्रचार यह मुहूर्त ब्रेकिंग न्यूज आम विचार ओसरी बलबत् हम यूनिफर्म सिविल कोड चमुक UCC चलित विधानसभा अधिवेशनते उत्थन हम UCC सन्दर्भ विधेयक उत्थन हम बहु विवाह प्रतिरोधी आईन 10 फेब्रुवरी कैबिनेट प्रस्ताव ला हम UCC विधेयक लुनबार ओसरी बलबत् हम यूनिफर्म सिविल कोड चमुक UCC चलित विधानसभा अधिवेशनते उत्थन हम UCC विधेयक उत्थन हम बहु विवाह প্রতিরোধী আইন 10 ফেব্রুয়ারিত আগন্তুক 10 ফেব্রুয়ারিত কেবিনেটত প্রস্তাব লওয়া হব UCC বিধেয়কক লৈ আহি আছে ইউনিফর্ম সিভিল কোড চমুক UCC লগতে বহু বিবাহ প্রতিরোধী আইনও বলবৎ হব অতি শীঘ্রে 10 ফেব্রুয়ারিত কেবিনেটত UCC বিধেয়ক উত্থাপন হওয়ার সম্ভাবনা চলিত অধিবেশনতেই অর্থাৎ বিধানসভা অধিবেশন যেহেতু বর্তমান চলি আছে আজি তৃতীয়টো দিন আৰু এই চলিত বিধানসভা অধিবেশনতে উত্থাপন হ'ব UCC বিধেয়ক লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব UCC বিধেয়কক লৈ অসমত অতি শীঘ্ৰে বলবৎ হ'ব ইউনিফৰ্ম চিভিল কোড চমুক UCC আৰু চলিত বিধানসভাতেই এই সন্দৰ্ভত যিহেতু UCC বিধেয়ক উত্থাপন হ'ব ইতিমধ্যে কোৱা হৈছে যে 12-13খনকৈ বিল উত্থাপন হ'ব এইবাৰৰ এই বিধানসভা অধিৱেশনত লগতে আন এটা বিতৰ্কিত বিষয় য'ত বহু বিবাহ মুখ্যমন্ত্ৰীগৰাকী পূৰ্বতে উল্লেখ কৰি আছিল যে বিধানসভাত উত্থাপন কৰা হ'ব এই বহু বিবাহ প্ৰতিৰোধী আইন আৰু এইবাৰ এই চলিত বিধানসভাতেই এই বিবাহ বহু বিবাহ প্ৰতিৰোধী আইনখনো উত্থাপন হোৱাৰ আছে পূৰ্ণ সম্ভাৱনা আগন্তুক 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব UCC বিধেয়কক লৈ ইউনিফৰ্ম চিভিল কোড আহি আছে অসমলৈ অতি শীঘ্ৰে বলবৎ হ'ব ইউনিফৰ্ম চিভিল কোড চলিত বিধানসভা নিৰ্বাচন অধিৱেশনতেই এয়া উত্থাপন হ'ব UCC বিধেয়কখন লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইনো চিনিয়ৰ এছ.এছ.টি. এডিটৰ পাৰ্থজ্যোতি বৰাই এই মুহূৰ্তত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে নিউজ ডেস্কৰ পৰা পাৰ্থ ইতিমধ্যে ইউনিফৰ্ম চিভিল কোড চমুক UCC অতি শীঘ্ৰে অসমত রশ্মিতা হয় এই মুহূর্তের ডর খবর ইউনিফর্ম সিভিল কোড অতি শীঘ্রে প্রযোজ্য হব বা বিধানসভাত ইউনিফর্ম সিভিল কোড বিধেয়ক উত্থাপিত হব কেবিনেটর অনুমোদনের পিছতে আর উত্থাপিত হওয়ার পিছত সেই বিধেয়ক স্বাভাবিকতে বিধানসভাত গৃহীত হব আর মুখ্যমন্ত্রীগুলো বিগত সময় বিভিন্ন সময় মন্তব্য করে আসছিল বিশেষ উত্তরাখণ্ড সম্পর্কত কৈ আহিছিল উত্তরাখণ্ডত যি ধরনের সিভিল কোড ইউনিফর্ম সিভিল কোড বিধেয়ক উত্থাপিত হব আর গৃহীত হওয়ার পিছত উত্তরাখণ্ড মডেলকে ফলো করার পূর্ণ সম্ভাবনা আছে যেহেতু উত্তরাখণ্ডত ধনী ভোটে ইউনিফর্ম সিভিল কোড ইতিমধ্যে গৃহীত হয়েছে উত্তরাখণ্ড বিধানসভাত এটা বেলিকা পাল বলে এই মুহূর্তে কব লাগবে আর ইতিমধ্যে খবর আহিছে 10 তারিখে কেবিনেট বৈঠকত ইউনিফর্ম সিভিল কোড বিধেয়কখনের যখন খসড়া প্রস্তুত করা হয়েছিল সেই খসড়াখনের সন্দর্ভত চর্চা হব আর কেবিনেটের অনুমোদনের পিছতে যিহেতু বিধানসভাৰ অধিবেশন চলি থাকিব অনুমোদনৰ পিছতে সেই বিধেয়কখন বিভাগীয় মন্ত্ৰীয়ে উত্থাপন কৰিব বিধানসভাৰ মজিয়াত আৰু সম্ভৱতঃ যদিহে এই বিধানসভাৰ অধিৱেশনতে UCC অসমত গৃহীত হয় তেতিয়া অসম ৰাজ্যৰ দ্বিতীয়খন ৰাজ্য দেশৰ দ্বিতীয়খন ৰাজ্য হ'ব এই ধৰণে UCC গৃহীত কৰাৰ দিশত আৰু 182 পৃষ্ঠাৰ আছিলে উত্তৰাখণ্ডৰ UCC বিধেয়কখন যিখন ইতিমধ্যে আইনলৈ ৰূপান্তৰ হৈছে আৰু সেই বিধেয়কখনত যিবোৰ দফা আছে সেই অনুৰূপ দফা যদি অসমৰ ইউনিফৰ্ম চিভিল কোড বিধেয়কখনত সন্নিৱিষ্ট হয় তেতিয়া ক'ব লাগিব যিদিনাখনে অসমত ইউনিফৰ্ম চিভিল কোড প্ৰযোজ্য হ'ব সেইদিনাখনৰ পৰাই যিসমূহ সামাজিক আচৰণ সম্বন্ধীয় নিয়ম বা পাৰিবাৰিক সম্বন্ধীয় পৰিয়াল পৰিচালনা কৰিবৰ কাৰণে যিবোৰ নিয়ম সেইবোৰ নিয়ম সকলো ধৰ্মৰ লোকৰ কাৰণে সমান হ'ব বা সমানুপাতিক হ'ব মুছলিম সম্প্ৰদায়ৰ লোকসকলৰ কাৰণে কোনো পৃথক নিয়ম নাথাকিব বা মুছলিম পাৰ্চনেল লৰ ক্ষেত্ৰত কোনো শৰিয়ত ল নাথাকিব বহু বিবাহ নিষিদ্ধ হ'ব হিন্দুসকলৰ বেলিকা বহু বিবাহ ইতিমধ্যে নিষিদ্ধ কাৰণ হিন্দু মেৰিজ এক্ট 1954 বহু বিবাহ নিষিদ্ধ কৰি থৈছে মুছলমান সম্প্ৰদায়ৰ কাৰণে এক পৰ্যায়লৈ বহু বিবাহত অনুমতি প্ৰদান কৰা হয় কিন্তু UCC প্ৰযোজ্য হোৱাৰ পিছতে বহু বিবাহ সকলোৰে কাৰণে নিষিদ্ধ হ'ব তাৰ সমান্তৰালকৈ হালালা ইদ্দাত তিন
তালাক তিন তালাক ইতিমধ্যে কেন্দ্রীয় এখন আইনের যোগেদি নিষিদ্ধ করা হয়েছিল। হালাল্লা ইদ্যত ইত্যাদি মুসলমান সমাজত প্রচলিত এই আচরণসমূহ সামাজিক আচরণসমূহ নিষিদ্ধ করা হব। এই মুহূর্ততে গুরুত্বপূর্ণ কথা বা গুরুত্বপূর্ণ প্রশ্ন, প্রশ্নটি হয়েছে জনজাতীয় লোকসকল ইউ সি সির আওতাত আসবনে নাই। যদিহে ইউ সি সি প্রণয়ন হয়, ক্ষমা করব, প্রণয়ন হয় জনজাতীয় সম্প্রদায় লোকসকল ইউ সি সিত আসবনে নাই। উত্তরাখণ্ডর বেলিকা দেখা পোৱা গেল, উত্তরাখণ্ডত অনুসূচিত জনজাতির অন্তর্ভুক্ত জনসংখ্যার পরিসংখ্যাটি হয়েছে 2.5%। এই জনজাতীয় লোকসল বা অনুসূচিত জনজাতির অন্তর্ভুক্ত হওয়া সম্প্রদায় সকলের যুর সামাজিক আচরণ বা সামাজিক রীতি নীতি পরম্পরাসমূহ ইউ সি সির বাহির রখা হয়েছে। আর মুখ্যমন্ত্রীগুলিয়ে বিগত সময় কৈছে এস টি সম্প্রদায়ের লোকসলের মাজত ইউ সি সি প্রযোজ্য নহব। গতি ইউ সি সি এই মুহূর্তে কোপরা যায় যদি উত্তরাখণ্ডের অনুরূপ বিধেয়ক প্রযোজ্য হয় জনজাতীয় সম্প্রদায় বা যখন লোকের নাম যখন লোক অনুসূচিত জনজাতির অন্তর্ভুক্ত হয়ে আছে ইউ সি সি ফলো করব না। অর্থাৎ সহজ অর্থত কবলে গেলে যদিহে কোনোবা জনজাতীয় সম্প্রদায় লোকের মাজত পরম্পরাগতভাবে বহু বিবাহ যদিহে মানে পুনৰ কৈছো যদিহে বহু বিবাহ প্রচলিত ক্ষেত্রে ইউ সি সি নাহিব, ক্ষেত্রে সেয়া আইন বিরোধী এক আচরণ বলে গণ্য করা নহব। আর একটা গুরুত্বপূর্ণ কথা, উত্তরাখণ্ডের ইউ সি সির একটা অতি গুরুত্বপূর্ণ কথা উল্লেখ আছে, সেইটো হয়েছে যখন ব্যক্তিয়ে বা যখন দম্পতিয়ে বিবাহ বহির্ভূতভাবে বা বিবাহ করার পূর্বে একেলগে থকার সিদ্ধান্ত গ্রহণ করে, যাক ইংরাজিত লিভ ইন সম্বন্ধ বলে কোয়া হয়, লিভ ইন রিলেশন বলে কোয়া হয়। লিভ ইন রিলেশনের ক্ষেত্রতো উত্তরাখণ্ডের ইউ সি সি খনত বিশেষ কিছু নিয়ম অনা হয়েছে। বিশেষকৈ যিসকলে লিভ ইন সম্বন্ধ স্থাপন করব পঞ্জীয়ন করব উত্তরাখণ্ডের বেলিকা, আর সন্তান সেই সন্তানে বিবাহিত দম্পতির সন্তানে যি মর্যাদা লাভ করে সেই অনুরূপ মর্যাদায় লাভ করব লিভ ইন দম্পতির সন্তানে। গতি যদি উত্তরাখণ্ডের মডেলের ইউ সি সি বিধেয়কখন আইনলৈ রূপান্তর হয়, বিলিকাও লিভ ইন সম্বন্ধত রখা যখন দম্পতি যখন কাপোল পঞ্জীয়ন করার সাগরি প্রয়োজনীয়তা আহি পড়িব। কিন্তু সেইখিনি কথা আমি কব পাৰিম যেতিয়া আমার হাতত ইউ সি সি বিধেয়কখনের খসড়া আহি পড়িব। গতি এক প্রকার ইউ সি সি সন্দর্ভত বিষয়বোৰ এনে ধরনের মহিলার ক্ষেত্র বিশেষ উত্তরাখণ্ডত দেখা পোৱা গৈছিল, মহিলার ক্ষেত্র বিবাহর বয়স সমানুপাতিক বা সমান পুরুষরে সমান করার এক সিদ্ধান্ত গ্রহণ করা হয়েছে। আর লিভ ইন সম্বন্ধের কথা পাতি আসলো, পুনের লিভ ইন সম্বন্ধের কথা যাও, যখন পঞ্জীয়ন নকরব সেইসল উত্তরাখণ্ডের বেলিকা কিন্তু তিন মাসের ছমাহর জেলর এক ব্যবস্থা করা হয়েছে বা সেই ধরনের শাস্তির কথা উল্লেখ আছে। গতি সেই অনুরূপ নিয়মেই প্রযোজ্য হওয়ার সম্ভাবনা অধিক। এটা মহিলার ক্ষমা করব, মহিলার বিবাহলৈ যাও, মহিলার ইউ সি সিত উত্তরাখণ্ডত বিবাহর বয়স বৃদ্ধি করার এক ব্যবস্থা রখা হয়েছে, এনেভাবে রখা হয়েছে যাতে মহিলাসকলে বিশেষ বিবাহ পাশত আবদ্ধ হওয়ার আগতে স্নাতক ডিগ্রি লৈ লব পারে। যদি উত্তরাখণ্ডের বিধেয়কখনেই বা আইনখনেই প্রযোজ্য হয় বা সেইখনেই গ্রহণ করা হয় তো মহিলার বিবাহর বয়স বৃদ্ধি করা হব, বহু বিবাহ নিষিদ্ধ। আর ইউ সি সির যোগেদি উত্তরাখণ্ডের মুসলমান মহিলাসকলে সন্তান তুলি লোক পারি, যদি সেয়াই প্রযোজ্য হয় সন্তান তুলি লোক পারি ইত্যাদি ইত্যাদি। আর বিবাহ বিচ্ছেদের ক্ষেত্রে উত্তরাখণ্ডত দেখা পোৱা গেল গ্রাউন্ডসমূহ কারণসমূহ পুরুষের কারণে বা স্বামীর কারণে থাকিব, ক্ষমা করব, অনুরূপ গ্রাউন্ড স্ত্রীর কারণে থাকিব, পত্নীর কারণে থাকিব, যদিহে সেইখন বিলেই হয় অনুরূপ ধরনের প্রযোজ্য হব। কিন্তু একটা কথা মনে রাখব, যেহেতু জনগাঁথনি পৃথক উত্তরাখণ্ডতকৈ, গতি পৃথক কেইটামান ক্লজ সন্নিবিষ্ট হয়ে থাকিব পাৰে। কিন্তু সকলো আমি গম পাম যেতিয়া আমার হাতত ইউনিফর্ম সিভিল কোড বা সমান নাগরিক সংহিতার বা উমৈহতীয়া নাগরিক সংহিতার বিধেয়কখন আমার হাতত পড়িব বা আইনলৈ রূপান্তর হওয়ার পিছত প্রতিটো দফা যেতিয়া আমার হাতলৈ আহিব আমি তেতিয়া পুনৰ সবিস্তারে এই সন্দর্ভত বিশ্লেষণ আগবাব পাৰিম। রশ্মিতা নিশ্চক পার্থ আর আপনি উল্লেখ করেছে যে জনগাঁথনি যেহেতু বেলেগ উত্তরাখণ্ড, গতি কিছু পৃথক হওয়ার সম্ভাবনা আছে, 10 তারিখের পিছতে জানিব পৰা যাব। কিন্তু এই বিধেয়কখন উত্থাপন হওয়ার বিরোধী সমালোচনা করা বা তেনে ধরনের কিনা আপত্তি থাকার কিনা স্থল থাকবে পারে নাকি পার্থ? বিরোধী আপত্তি করেছে, মূলত দেখা পোৱা গৈছে এ আই ইউ ডি এফর বিধায়ক সকলে আপত্তি করেছে। মূলত ইউ সি সি এক সংবিধান প্রদত্ত এক বিষয়, সংবিধান যেতিয়া প্রণয়ন করা হয়েছিল 50-এর দশকত তেতিয়া সংবিধানের প্রণতা সকলে অনুচ্ছেদ 44 অন্তর্ভুক্ত করেছিল। আর অনুচ্ছেদ 44 হয়েছে ডাইরেক্টিভ প্রিন্সিপল অফ স্টেট পলিসিস। ডাইরেক্টিভ প্রিন্সিপল অফ স্টেট পলিসিত উল্লেখ আছে যেতিয়া সময় আহিব, প্রয়োজন আহি পড়িব, ইউ সি সি ভারতবর্ষত প্রযোজ্য করা হব। আর ইয়ার উদ্দেশ্যটো হয়েছে ভারতবর্ষর সামাজিক আচরণসমূহ, সামাজিক নিয়মসমূহ বা পরম্পরাগত ব্যবস্থাসমূহ বা ব্যবস্থাসমূহ সকলের কারণে এখন সমান আইন হোক, যখন আইন এটা ধর্মের কারণে প্রযোজ্য হব সেইখন আইন আনটো ধর্মের কারণে প্রযোজ্য হোক। আর এই সাংবিধানিক ক্ষমতা সংবিধানে 1950-এর দশকতে দি থাকে। আর যেহেতু এটা সময় আহি পড়েছে বলে শাসক দলে ভাবিছে, সরকারে ভাবিছে, গতি ইউ সি সি আনিছে। আর যেহেতু কেন্দ্রীয় সরকারে কেন্দ্রীয়ভাবে ইউ সি সি আইন এখন অনা নাই, গতি রাজ্যসমূহে বিজেপি শাসিত রাজ্যসমূহে এখনের পিছন আনখন রাজ্যে সেই আইনখন প্রণয়ন করার দিকে
তেওঁলোক অগ্ৰসৰ এই মুহূৰ্তত হোৱা পৰিলক্ষিত হৈছে উত্তৰাখণ্ড দেখিলোঁ তাৰপিছত অসম কিন্তু ইয়াত এটা প্ৰশ্ন উত্থাপন হয় বিভিন্ন সময়ত বিশেষকৈ সংখ্যালঘু সম্প্ৰদায়ৰ নেতাসকলে উত্থাপন কৰি আছে এই আইনখন প্ৰণয়ন হোৱাৰ পিছত এই আইনখন সংবিধানৰ পৰিপন্থী তেওঁলোকে ক'ব বিচাৰিছে সংবিধানৰ অনুচ্ছেদ পঁচিছৰ পৰা সংবিধানৰ অনুচ্ছেদ আঠাইছক এই সংবিধান এই ইউ চি চিয়ে উলংঘা কৰে কথাটো হৈছে সংবিধান পঁচিছ আৰু সংবিধানৰ অনুচ্ছেদ পঁচিছ আৰু পঁচিছৰ ক্ষমা কৰিব পঁচিছ ছাব্বিছ সাতাইছ আঠাইছে সংখ্যালঘু লোকসকলক নিজৰ ধৰ্ম প্ৰচাৰ কৰাৰ স্বাধীনতা প্ৰদান কৰে বা অধিকাৰ প্ৰদান কৰে কিন্তু ইয়াত ধৰ্মৰ বিশ্লেষকসকলে ক'ব বিচাৰে ইউ চি চিৰ যোগেদি ধৰ্মৰ কথা কোৱা হোৱা নাই ধৰ্মৰ প্ৰচাৰৰ যি অধিকাৰ ধৰ্ম নিজৰ ধৰ্মটো পালন কৰাৰ যি অধিকাৰ সেই অধিকাৰ থাকিবই সেই অধিকাৰ কোনো ধৰণৰ উলংঘা কৰাৰ কথা ভবাই হোৱা নাই ইউ চি চিৰ যোগেদি ইউ চি চি এনেধৰণৰ এটা বিষয় যিটো বিষয়ৰ যোগেদি সামাজিক বিষয়সমূহ সমাজত এখন সমাজ পৰিচালিত হ'বলৈ যিবোৰ নিয়মৰ প্ৰয়োজন হয় বিশেষকৈ বিবাহ বিচ্ছেদ উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি বা সম্পত্তিৰ ভাগ ভাগ পুত্ৰ সন্তান তুলি লোৱা বা সন্তানৰ ভৰণ পোষণ ইত্যাদি যিবোৰ বিষয় সেই বিষয়বোৰৰ কাৰণে হিন্দু সমাজত বা অন্য ধৰ্মীয় সমাজবোৰত কিছুমান কেন্দ্ৰীয় আইন প্ৰণয়ন কৰা হৈছিলে উদাহৰণস্বৰূপে হিন্দু মেৰিজ এক্ট যি আইনৰ যোগেদি হিন্দুসকলৰ বিবাহ আৰু বিবাহ বিচ্ছেদ পৰিচালিত হয় সেইখন আইন ঊনৈছশ চৌৱন্ন চনতে প্ৰণয়ন কৰা হৈছিলে গতিকে ঊনৈছশ চৌৱন্ন চনত হিন্দু সকলৰ কাৰণে আইন প্ৰণয়ন কৰা হৈছিলে আৰু মুছলমানসকলক সমাজখন আজিও শ্বৰিয়াত ল'ৰ যোগেদি পৰিচালিত হয় যিটো এটা এক পশ্চাদপদ বিষয় হৈ আছিলে মুছলিম সমাজৰ কাৰণে গতিকে এক প্ৰগ্ৰেছিভ এক চিন্তাধাৰা বুলি বিশ্লেষকসকলে ক'ব কৰে ইউ চি চি এক প্ৰগ্ৰেছিভ চিন্তাধাৰা বুলি বিশ্লেষকসকলে ক'ব খোজে অৰ্থাৎ সমান অধিকাৰ প্ৰদান কৰাৰ কথা চিন্তা কৰা হৈছে উত্তৰাখণ্ডৰ দৰে যদি গৃহীত কৰা হয় ইউ চি চি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে ইউ ডি এফে এই ক্ষেত্ৰত আচলতে বিৰোধিতা কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে আৰু পাৰ্থ কোৱা হৈছে যে বহু বিবাহৰ ক্ষেত্ৰত পূৰ্বতে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে এয়া সেইখন আইন প্ৰণয়ন কৰা হ'ব আৰু বিশেষকৈ সংখ্যালঘু অধ্যুষিত অঞ্চল য'ত আচলতে মহিলাসকলে বিশেষকৈ আচলতে তেনেধৰণে ব্যৱহাৰ কৰি অহা হৈছে গতিকে এইবাৰ সমান সুবিধা লাভ কৰিব পাৰিব মহিলাসকল যিসকল পূৰ্বৰ পৰা আচলতে এনেধৰণৰ প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত হৈছিল তেওঁলোককো সুবিধা প্ৰদান কৰা হ'ব এইখন আইনৰ জৰিয়তে হয় মহিলাসকল উপকৃত হ'ব বুলি বিভিন্ন মহলৰ চৰ্চা লাভ হৈছে ইউ চি চিৰ যোগেদি আৰু মন কৰিব বিজেপিৰ এটা কোৰ এজেণ্ডা তেওঁলোকৰ মূল বিষয় ইউ চি চি ৰাম মন্দিৰ ইউ চি চি আৰু তিনিশ সত্তৰ তেওঁলোকৰ তিনিটা মূল বিষয় ৰাম মন্দিৰ ইতিমধ্যে প্ৰতিষ্ঠা হ'ল তিনিশ সত্তৰ ইতিমধ্যে আঁতৰোৱা হ'ল আৰু ইউ চি চি অতি কমেও দুখন ৰাজ্যত এখন ৰাজ্যতো প্ৰযোজ্য হ'লে আৰু আন এখন ৰাজ্য অসম আৰু আজি বাতৰি আহিছে ৰাজস্থানতো ইউ চি চি প্ৰযোজ্য হোৱাৰ দিশে অগ্ৰসৰ হৈছে অসমত যদিহে দহ তাৰিখে অনুমোদন প্ৰদান কৰে কেবিনেটে এই বিধানসভা অধিৱেশনতে ইউ চি চি অসমত অসমে ইউ চি চি পাব আৰু ইউ চি চিৰ যোগেদি মুছলমান মহিলাসকল উপকৃত হ'ব বুলি এই মুহূৰ্তত বিভিন্নজনে ক'ব বিচাৰে কাৰণ মুছলমান মহিলাই নহয় সকলো মহিলা উপকৃত হ'ব কাৰণ যদিহে মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হয় আৰু মহিলাসকলক বিবাহৰ পূৰ্বেই উচ্চ শিক্ষা গ্ৰহণ কৰাৰ এক সুবিধা প্ৰদান কৰা হয় তেতিয়া কেৱল মুছলিম মহিলাসকলেই নহয় হিন্দু মহিলাসকল উপকৃত হ'ব পুৰুষৰ বিবাহৰ বয়স যদি একৈছ আৰু মহিলাৰ বিবাহৰ বয়সো যদি একৈছ কৰা হয় তেতিয়া সকলো মহিলা উপকৃত হ'ব আৰু স্বাভাৱিকতে মুছলমান মহিলাসকল বেছিকৈ উপকৃত হ'ব কাৰণ তেওঁলোকে অতিৰিক্ত কিছু অধিকাৰ লাভ কৰিব যিবোৰ অধিকাৰ এতিয়া হিন্দু মহিলাসকলে লাভ কৰি আছে বা হিন্দু মহিলাসকলে লাভ কৰিছে নিশ্চয় পাৰ্থ কিছুমান লাইনত থাকিব বিৰোধীয়ে এই ক্ষেত্ৰত আচলতে অসুবিধাত হোৱা যেতিয়া এই বিষয়ে উত্থাপন হৈছিল বিৰোধী কেইটামান মন্তব্য আহি পৰিছে আমাৰ হাতলৈ আমি আগবঢ়াই লৈছোঁ তাৰপিছত পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ থাকিম মই এটা বস্তু আগতেও আমি কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা ইউ চি চি আনিবলৈ কিবা এটা আমি শুনা পাইছিলোঁ কিন্তু আল্টিমেটলি দেখা পালোঁ যে এই ইউ চি চিখন টেবুল কৰিব পৰা নাই বিকজ অফ দেট ইউ চি চি যদি কৰিব লগা হয় তেনেহ'লে আমাৰ বহুত কাষ্ট কমিউনিটিৰ কথা আছে আমাৰ হিন্দুৰ মাজতো বহুতখিনি কথা আছে আমাৰ ৰিলিজনৰ মাজতো বহুতখিনি কথা আছে তেনেহ'লে আমাৰ যিখিনি ট্ৰাইবেল মানুহ আছে সিহঁতৰো কথা আছে অৰ্থাৎ এই ইউ চি চি যদি অনা হ'ব তেতিয়া নিশ্চয় আমাৰ বহুতখিনি কথা বাৰ্তা পাতি কেনে তাৰপিছতে বিল এখন যেতিয়া আহিব বিল লৈ ডিছকাছ হ'ব এইটো আমি ক'ব লগা একো নাই কিন্তু কথাটো হৈছে কিন্তু ইউ চি চি যেতিয়া আহিব অনাৰ আগতে বহুতখিনি আমাৰ কনষ্টিটিউশ্যনখন চাব লাগিব আমাৰ সংবিধানখন চাব লাগিব সংবিধান নচোৱাকৈ আমি হয়তোবা এটা বিল আনিলে আকৌ বিলটো নাল এণ্ড বয়ড হ'ব এইটো কাৰণে সংবিধানটো আমি হেৰি কৰি কেনে সংবিধানক আমি অৱমাননা কৰি কেনে আমি কামটো কৰিবলৈ অকণমান প্ৰব্লেম হ'ব এইটো কাৰণে আজিৰ দিনত আমি ক'ব বিচৰা নাই আপোনাৰ ছত্তীশগড়ে কিবা বিল কি আনিছে উত্তৰাখণ্ডে কিবা বিল আনিছে এই বিলটো আমি চোৱা নাই আগতে চাব লাগিব তাৰপিছতে কমেণ্টটো দিব লাগিব আৰু কমলাখাত এই পুকৰাচৰীয়া মন্তব্য আছিল যে নোচোৱাকৈ একো ক'ব নোৱাৰি আনহাতে ইউ চি চি আইন কোনো কাৰণতে গ্ৰহণযোগ্য নহয় এই মন্তব্য কৰিছে ইউ ডি এফৰ বিধায়ক আমিনুল ইছলামে তেওঁৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াই লৈছোঁ ইউচিচিটো যিটো সাৰ্বজনীন যদি আইন কৰা হয় ভাৰতবৰ্ষখন এশ চল্লিছ কোটি মানুহৰ এখন বিশাল দেশ আৰু এই দেশত বিভিন্ন ধৰ্ম বিভিন্ন ভাষা গোষ্ঠী বিভিন্ন ধৰণৰ লোকৰ বসবাস এই ভাৰতৰ নিচিনা এখন ৰাজ্যত ইউ চি চি বা সাৰ্বজনীন দেৱানী আইন কোনো পধ্যেই গ্ৰহণযোগ্য নহয় এইখন দেশত যদি একে সামাজিক এটা দেৱানী বিধি কৰা হয়
তেনহলে সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মৰ লোকৰ কাৰণে এটো সম্ভৱপৰ নহব নিজৰ নিজৰ পৰম্পৰা মতে সকলোৱে নিজৰ সামাজিক আৰু পাৰিবাৰিক কাম কৰক ইয়াত চৰকাৰৰ আপত্তি কৰিব লগাটো কি নিজৰ নিজৰ ধৰ্মৰ মতে সবেই কৰক সংখ্যা লঘু সম্প্ৰদায়ৰ লোকসকলক তেওঁলোকে তেওঁলোকৰ ওপৰত এটা বুলডোজ কৰিব বিচাৰিছে তেওঁলোকক মানে নিৰ্যাতন কৰিব বিচাৰিছে তেওঁলোকক দমন কৰিব বিচাৰিছে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি কৰিব বিচাৰিছে আৰু ভোট বেংকৰ ৰাজনীতি কৰিব বিচাৰিছে এনে ধৰণৰ অপ্ৰয়োজনীয় কথাত লাগাতকৈ জনসাধাৰণক কেনেকৈ অৰ্থনৈতিক কেঁকুৰা চেপাৰ পৰা মুক্ত কৰিব কেনেকৈ দেশক স্বাৱলম্বী কৰিব কেনেকৈ উন্নয়ন কৰিব কেনেকৈ ঔদ্যোগিকৰণ কৰিব নিবনুৱা সমস্যা সমাধান কৰিব সেই কামবিলাক কৰক যিবিলাক চৰকাৰৰ দায়িত্ব হয় সাম্প্ৰদায়িক মেৰু বিভাজন কৰিব বিচাৰিছে বিজেপিয়ে আমিনুল ইছলামৰ মন্তব্য আনহাতে শ্বেমান আলীয়েও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি আগবঢ়াইছোঁ ইউ চি চিত কি আছে ইউ চি চিৰ বহুত এডভান্টেজো আছে ডিজএডভান্টেজ মই চাব লাগিব এইটো এতিয়াই ক'ব নোৱাৰোঁ এটা সময়তো ধৰক আফটাৰ ব্ৰিটিছ অকুপাইড ইণ্ডিয়া মষ্ট অফ দি ইণ্ডিভিজুৱেল লজ ৱেৰ নাল এণ্ড ভয়েড ইউনিফৰ্ম ল আনিছে গতিকে চাই লওঁ এইটো কি হয় আৰু শ্ৰীমান আলী হিমাদীৰ মন্তব্য আৰু এই সন্দৰ্ভত আমি কথা পাতি যাম আমাৰ ছিনিয়ৰ এছিষ্টেণ্ট এডিটৰ পাৰ্থ আমাৰ সৈতে সংযুক্ত হৈ আছে তাৰ পূৰ্বে কিছুমান বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত পুনৰ এই সন্দৰ্ভত আমাৰ আলোচনা অব্যাহত থাকিব।